কবিতাৰ শিৰোনাম কাঞ্চনজংঘাৰ বুৰঞ্জী। কবি জ্যোতিপ্ৰসাদ আগৰৱালা। পাঠ ৰমেন কলিতাৰ। মই কাঞ্চনজংঘা, তুষাৰ শুভ্ৰহীৰ মই এই অভ্ৰভেদী বীৰ। মোৰ জতা জৰি জৰি নিজৰি নিজৰি বই, নিগৰি নিগৰি অবিৰল কলকল। শৈল জাপৈ ধৰা পীযুষ সলিলা সুৰধ্বনি গংগা। প্ৰথমৰ প্ৰভাতৰ অৰুণৰ জ্যোতি, অন্যন্নি জুৰি মোৰ আলোক নৃত্য কৰি। বিয়পাই বিশ্বত ৰঞ্জন দুটি, মোৰেই আশে পাশে গাই কিন্নৰী বালিকাই আলোক বোধন মহাগীত। সন্ধিয়াই সন্ধিয়াই বেলি বিদায় গানে দিগন্ত কৰে মুখৰিত। উদয় আৰু অস্তৰ বৰ্ণ বৈচিত্ৰৰ ছায়া মায়া কাচনেৰে কাছে। প্ৰহেলিকাময়ী সমন আছে কুতুজ কুসুমৰ লগে লগে লাখে লাখে। মৃদু মৃদু কম্পিত সমীৰণ চন্দা, শৈলবালা দলে কস্তুৰী গন্ধা। অতীতৰো অতীতৰ যি মহা অতীতেই বৰ্তমান ভেদি ভৱিষ্যতলৈ যায়। মোৰ এই জুহালত বহি বুৰঞ্জীৰ পাত লুটিয়াই ভৱিষ্যতৰ কথা কয়। কল্পনালংঘা বহি শুনো মই কাঞ্চনজংঘা। ভাৰতবৰ্ষ দেখি শুনি জাগে মোৰ বিষাদত হৰ্ষ। প্ৰকৃতিৰ অভিনয় মান পিপুতলা, আহিল উঠিল গ'ল পাতি পাতি বিচিত্ৰ মেলা। হাঁহি আৰু কান্দনৰ নৱ নৱ খেলা, ৰূপান্তৰেদি আহি বৰণ সলাই হাঁহি। মান পিয়ে আছে এই ভাৰতৰ মঞ্চত, যুগ কাল বাজনাৰে কৰি লৈ সংগত। পিন্ধি পিন্ধি সভ্যতাৰ নতুন মেখেলা, নাচি নাচি উৰুৱাই সোণোৱালী ধূলা। সেই ধূলিৰেই স্থাক খাই ধূলিতেই জহি যায় পুৰণি ভংগা। পুনু ধূলিৰেই পৰা ৰূপ লৈ জাগে এক নৱযুগ অংগা। অহৰহ আছে বৈ সুৰত ধৰি গংগা, ময়ো উদাসী আছো কাঞ্চনজংঘা। দুগ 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 ডম্বৰু বাজে মোৰ এই চোতালতে নিতৈ ত্ৰম্বক নাচে। বাজে ৰুদ্ৰতাল নাচে মহাকাল অভিনৱ তাণ্ডৱ। বিবদ বিভংগ উলংগ বিলংগ, মুদ্ৰাত জ্বলি উঠে সৃষ্টিৰ ইংগিত। ডম্বৰুত বাজি উঠে প্ৰলয়ৰ সংগীত। নয়নৰ দৃষ্টিত আলোক সৃষ্টি, মানৱৰ কল্পনাত সেই জ্যোতিপ্ৰপাত। গজি উঠে যুগে যুগে অভিনৱ কৃষ্টি। দুগ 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 ডম্বৰু বাজে, সৃষ্টি সৃষ্টি বুলি মহাকালে নাচে। সৃষ্টিয়ে আদি সৃষ্টিয়েই অনাদি, সৃষ্টিৰ চক্ৰত মন্থিত কৰি ঘূৰে প্ৰলয় চক্ৰ। সৃষ্টিহে সৃষ্টি চলে অহোৰাত্ৰি, প্ৰলয়েই সৃষ্টিৰ যুগে যুগে মাতৃ। জীৱন জীৱন মাথো অনন্ত জীৱন, স্ফুৰণ স্ফুৰণ মাথো অনন্ত স্ফুৰণ। ঘূৰণ ঘূৰণ মাথো অনন্ত ঘূৰণ, মৰণেই আনি দিয়ে মহাসঞ্জীৱন। ধ্বংস ধ্বংস ক'ত, ধ্বংস যে নাই, ধ্বংসতেই সৃষ্টিয়ে পাতনি পেলাই। ঘোৰ প্ৰলয়ৰ তৰাংগঘাতত জলধৰখনত সৃষ্টিৰ বিদ্যুৎ ইংগিত জাগে। সৃষ্টিৰ মেঘৰাগে সুগভীৰ গাজনি গাজে, সৃষ্টি সৃষ্টি বুলি দুগ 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 ডম্বৰু বাজে। চৰাচৰ সৃষ্টি অমৃত সংঘা, শুভ্ৰকেশী মই কাঞ্চনজংঘা। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালালৈ শ্ৰদ্ধাঞ্জলি জনাই তেখেতৰ দ্বাৰা ৰচিত কাঞ্চনজংঘাৰ বুৰঞ্জী শীৰ্ষক কবিতাটোৰ আবৃত্তি আপোনালোকলৈ আগবঢ়োৱা হ'ল। যদিহে আবৃত্তিটো শুনি ভাল পাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি আনকো কবিতাটো শুনাত সহায় কৰি দিয়ে যেন।